বনৰিয়া হাতীৰ জলকেলি। এজাক হাতীয়ে আপোন মনেৰে এটা জলাশয়ত গা ধুইছে, আপোন মনেৰে খেলিছে, খেদা খেদি কৰিছে। আৰু এই দুৰ্লভ দৃশ্য বন্দী হৈছে নিউজ এইটিনৰ সাংবাদিকৰ কেমেৰাত। গোৱালপাৰা জিলাখনত হাতী মানুহৰ সংঘাতৰ যিখন ছবি আচলতে আমি নিতৌ সম্প্ৰচাৰ কৰি আহিছিলোঁ, হাতী মানুহে কিদৰে সংঘাতত লিপ্ত হৈছিলে, কিন্তু আজি এখন বিপৰীত ছবি দেখুৱাবৰ কাৰণে নিউজ18 অসম নৰ্থ ইষ্টৰ দৰ্শকসকলক মই এতিয়া উপস্থিত আছোঁ শিলৰবড়ী গাঁৱত। আৰু শিলৰবড়ী গাঁৱত দেখিবলৈ পোৱা গৈছে এনেধৰণে জলকেলি কৰি থকা দেখিবলৈ পাইছে হাতীৰ এটা জাকে। বহুকেইটা সৰু সৰু পোৱালি আমি দেখিবলৈ পাইছোঁ ইয়াতে, আৰু প্ৰায় 20ৰ পৰা 25টা হাতী ইয়াতে থকা আমি দেখিবলৈ পাইছোঁ। আৰু এনেধৰণে এতিয়া জলকেলি কৰি থকা যি দৃশ্য মোৰ সতীৰ্থই হৈ দেখুৱাই আছে, বহু সময় ধৰি কেইবা ঘণ্টা ধৰি এনেধৰণে পানীৰ সৈতে খেলিছে হাতী দুটাই। আৰু অকল দুটা হাতী বুলি ক'লে ভুল কোৱা হ'ব, কেইবাটাও হাতী ইয়াতে অৱস্থান গ্ৰহণ কৰিছে, এনেধৰণে ৰাইজক আমোদ দিছে বুলি ক'লেও ভুল কোৱা নহ'ব। এই দৃশ্য গোৱালপাৰা জিলাৰ দুধনৈ মাছজাখিলিৰ শিলবৰীৰ এটা জলাশয়ৰ। মুক্ত মনে হাতীৰ এটা বৃহৎ জাকে জলকেলি কৰিছে। মানুহৰ ভয় বা খং পৰিহাৰ কৰি আপোন পাহৰা হৈ গা ধুইছে হাতীবোৰে। পোৱালিৰ পৰা প্ৰাপ্তবয়স্কলৈকে সকলো হাতীয়ে জলাশয়টোত নামি আনন্দ ফূৰ্তি কৰা দেখিবলৈ পোৱা গৈছে। নীলগৰ পৰা বহু লোকে উপভোগ কৰিছে হাতীয়ে গা ধোৱাৰ নান্দনিক দৃশ্য। হাতী দেখিলেই মানুহে খেদিবলৈ উদ্যত হৈ পৰে, জুই ফটকা ফুটাই হাতীৰ পিছে পিছে খেদি যায়। তার বিপরীত দৃশ্য আছিল সচাই ব্যতিক্রম। হাতী মানুহৰ সংঘাতেৰে ভাৰাক্ৰান্ত গোৱালপাৰাৰ লোকক এই দৃশ্যই যেন দেখুৱালে হাতী মানুহৰ সহাৱস্থানৰ পথ। বৰ নান্দনিক দৃশ্য ইয়াত দেখিবলৈ পোৱা গৈছে। আজি আমাৰ এই কাষতে লাগি থকা, গাঁৱৰ কাষতে লাগি থকা যিখন বনাঞ্চল আছে, এই বনাঞ্চলত প্ৰায় অহা যোৱা কৰে, কিন্তু আজি আমি আমাৰে সৌভাগ্য বুলি ক'ব লাগিব বিৰলভাৱে এই আজি এই জলাশয়টোত 1.5-2 ঘণ্টা ধৰি এই হাতীৰ জাকটোৱে জলকিলি কৰি আছে। আৰু খুব নান্দনিক দৃশ্য, বিভিন্ন ঠাইৰ পৰা মানুহ আহি কাষৰ পৰা চাই আছে, যদিও ইয়াত কোনো খেদা খেদি বা হুলস্থুলীয়া পৰিৱেশৰ এটা সৃষ্টি হোৱা নাই, বা হাতীখিনিও যিখিনি আমাৰ মানুহৰ ওপৰত কোনো আক্ৰমণ কৰাৰ কোনো এটা মনোভাৱ লোৱা নাই। দুধনৈৰ পৰা অৰূপ কুমাৰ নাথ, ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট।